নমস্কার বন্ধুবান্ধৱী সকল সকলোকে আমাৰ এই আসাম এডুকেশ্যন নামৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আপোনালোক সকলোলৈ আগবঢ়াই দিছোঁ এটা নতুন ভিডিঅ', যিটো ভিডিঅ'ত আমি DHS অৰ্থাৎ অসমত যি অলপতে এক্সাম হৈ গৈছে DHS অৰ্থাৎ ডাইৰেক্টৰেট অফ হেল্থ চাৰ্ভিচেছৰ গ্ৰেড ফ'ৰৰ এক্সামৰ ইনহেণ্ড চেলাৰী আৰু জব প্ৰফাইলৰ ওপৰত আমি আলোচনা কৰিম। যিসকল কেণ্ডিডেটে এই জব পাব, এই পোষ্ট DHS গ্ৰেড ফ'ৰৰ পোষ্ট পাব, সেইসকলে কিমান দৰমহা পাব, গ্ৰছ চেলাৰী কিমান হ'ব, ইনহেণ্ড চেলাৰী কিমান হ'ব, এনেধৰণে আমি জব প্ৰফাইলৰ ওপৰত আলোচনা কৰিম। আপোনালোকে আপোনালোকৰ মোবাইল বা কম্পিউটাৰ স্ক্ৰীণত দেখা পাইছে যে আমি লিখি দিছোঁ হাউ টু কেলকুলেট ইনহেণ্ড চেলাৰী, অৰ্থাৎ ইনহেণ্ড চেলাৰী কিমান হ'ব, কেনেধৰণে কেলকুলেট কৰে, সেইখিনি আমি ইয়াত বিতংভাৱে দি থৈছোঁ। আপোনালোকে চাওক, মোবাইল বা কম্পিউটাৰ স্ক্ৰীণৰ বাওঁফালে আমি যি দেখাইছোঁ সেয়া হৈছে গ্ৰছ চেলাৰী কেলকুলেট কৰাৰ নিয়ম, আৰু সোঁফালে যি দেখুওৱা হৈছে সেয়া হৈছে ইনহেণ্ড চেলাৰী কেলকুলেট কৰাৰ নিয়ম। এতিয়া আপোনালোকে প্ৰথমে চাওক, পে স্কেল দিয়া হৈছে 12,000 to 52,000, তাৰ লগত প্লাছ হ'ব গ্ৰেড পে, গ্ৰেড পে দিয়া আছে 3,900 rupees। এতিয়া পে স্কেল আৰু গ্ৰেড পে এড কৰি দিলে আমি পাওঁ বেচিক পে, ইয়াত বেচিক পে হ'ব 15,900 rupees। আৰু এটা আছে ডিয়াৰনেছ এলাৱেঞ্চ অৰ্থাৎ DA বুলি কয়, DA পাব 34%, অৰ্থাৎ 15,900 rupees 34% DA পাব। তাৰপিছত আহে হাউচ ৰেণ্ট এলাৱেঞ্চ অৰ্থাৎ HRA। এতিয়া যি হাউচ ৰেণ্ট এলাৱেঞ্চ আছে এইখিনি অসমৰ সকলো জেগাতে একেই নহয়, গুৱাহাটীৰখিনিয়ে পাব 10%, আৰু গুৱাহাটীৰ বাহিৰে যিসকল কেণ্ডিডেটৰ বেলেগ জেগাত পষ্টিং হ'ব সেইসকলে পাব 7%, আৰু মেডিকেল এলাৱেঞ্চ পাব 600 rupees। এয়া হ'ব আপোনালোকৰ গ্ৰছ চেলাৰী। যিসকল কেণ্ডিডেটে এই পৰীক্ষাত পাছ কৰি এই জব পাব, এই পোষ্টত এপইণ্ট হ'ব, তেখেতসকলৰ গ্ৰছ চেলাৰী হ'ব এই ধৰণৰ। আৰু তাৰপিছত আহিলে ইনহেণ্ড চেলাৰী। এতিয়া ইনহেণ্ড চেলাৰী কেনেদৰে কেলকুলেট কৰা হয় আমি দি ৰাখিছোঁ। এতিয়া নেশ্যনেল পেঞ্চন ছিষ্টেম অৰ্থাৎ NPSৰ হিচাপে যদি চাওঁ, বেচিক পে প্লাছ DA ইজ ইকুৱেল টু 10%, মানে বেচিক পে আৰু DA মিলাই 10%, আৰু এক্সট্ৰা এটা 500 কাটে, 500 এপ্ৰক্সিমেট 500 এটা কাটিব। আৰু ইনহেণ্ড চেলাৰী আমি যদি কেলকুলেট কৰোঁ, এই আপোনালোকৰ যে দিয়া আছিলে গ্ৰছ চেলাৰী স্ক্ৰীণৰ বাওঁফালে, সেই গ্ৰছ চেলাৰীৰ পৰা NPS, এই যে যোনটো দিয়া হ'ল নেশ্যনেল পেঞ্চন ছিষ্টেম, এই NPSৰ লগত এক্সট্ৰা টেক্স যোনটো আছে, মানে এই বেচিক পে প্লাছ DA এইকেইটা যোগ কৰি পেলাই আকৌ এক্সট্ৰা যোনটো 500 আছে এইটো যোগ কৰি পেলাই যিমান পাব সেই গোটেইখিনি গ্ৰছ চেলাৰীৰ পৰা মাইনাছ কৰিব লাগিব। গ্ৰছ চেলাৰী যিমান পাব স্ক্ৰীণৰ বাওঁফালে যিখিনি দিয়া হৈছে যিমানখিনি পাব, তাৰপৰা NPSৰ কাৰণে বেচিক পে প্লাছ DA এইখিনি প্লাছ কৰি আকৌ এক্সট্ৰা যোনটো আছে এইটো এজ এ টেক্স অকণমান হয়, পূৰা 500 নহয় কিন্তু এপ্ৰক্সিমেটলি 500 হয়, সেই যিখিনি পাব সেইখিনি প্লাছ কৰি গ্ৰছ চেলাৰী বা মাইনাছ কৰিব লাগিব গোটেইখিনি, আৰু সেইখিনি হ'ব আপোনালোকৰ ইনহেণ্ড চেলাৰী। আপোনালোকে হিচাপটো নিজে উলিয়াই ল'ব যে ইনহেণ্ড চেলাৰী কিমান হ'ব, গ্ৰছ চেলাৰী কিমান হ'ব। এতিয়া আমি আহোঁ আপোনালোকৰ গ্ৰেড ফ'ৰ পোষ্ট, যি স্ক্ৰীণত দেখা পোৱা গৈছে যিখিনি গ্ৰেড ফ'ৰ পোষ্ট আছিলে সেই পোষ্টখিনি আমি নাম দি দিছোঁ। আপোনালোকৰ মোবাইল বা কম্পিউটাৰ স্ক্ৰীণত চাব, চকীদাৰ আছে, কুক আছে, ইলেক্ট্ৰিকেল হেল্পাৰ আছে, ফিমেল এটেণ্ডেণ্ট আছে, ফিল্ড ৱৰ্কাৰ আছে, ইনচেক্ট কালেক্টৰ আছে, লেবৰেটৰী এটেণ্ডেণ্ট আছে, লেবৰেটৰী বিয়েৰাৰ আছে, মেইল এটেণ্ডেণ্ট আছে, নাইট চকীদাৰ আছে, OT এটেণ্ডেণ্ট আছে, OPD এটেণ্ডেণ্ট আছে, আউটডোৰ এটেণ্ডেণ্ট আছে, পিয়ন আছে, চুপিৰিয়ৰ ফিল্ড ৱৰ্কাৰ আছে, চুইপাৰ অ'ৰ ক্লিনাৰ আছে, ৱাৰ্ড বয় আছে, ৱাৰ্ড গাৰ্ল আছে, আৰু ৱাটছমেন আছে। এই যিখিনি জব প্ৰফাইল দিয়া আছে, এই যিখিনি নাম ক'লোঁ আমি, এই সকলোবিলাক গ্ৰেড ফ'ৰ পোষ্ট হয়। গ্ৰেড ফ'ৰ পোষ্টত যিসকল লোকে এপইণ্ট হ'ব এইসকল লোক, সেইসকল কেণ্ডিডেট এই যিকেইটা পজিশ্যন আছে এই পজিশ্যনবিলাকতে এপইণ্ট হ'ব। আপোনালোকে ভালকৈ লক্ষ্য কৰি ল'ব, আমাৰ স্ক্ৰীণত আমি দেখুৱাই দিছোঁ, ভালকৈ প্ৰথমৰ পৰা শেষলৈকে আপোনালোকে চাই ল'ব। এতিয়া আপোনালোকক আকৌ আপোনালোকৰ মোবাইল বা কম্পিউটাৰ স্ক্ৰীণত দেখুওৱা হৈছে গ্ৰছ চেলাৰী আৰু ইনহেণ্ড চেলাৰী। আমি আগতে যিধৰণে আমি কেলকুলেট কৰি আপোনালোকক দিছিলোঁ এই গ্ৰছ চেলাৰী আৰু ইনহেণ্ড চেলাৰী, ইয়াৰ গ্ৰছ চেলাৰী সেইধৰণে যদি কেলকুলেশ্যন কৰে আপোনালোকে এপ্ৰক্সিমেটলি 23,000 পাব। আৰু 23,000 পৰা মই আপোনালোকক আগতেই জনাইছিলোঁ যে NPS আৰু এটা টেক্স আপোনালোকৰ মাইনাছ হয়, সেই গোটেইখিনি মাইনাছ কৰি ইনহেণ্ড চেলাৰী আপোনালোকে এপ্ৰক্সিমেটলি 20,000 পাব। আপোনালোকৰ স্ক্ৰীণত দেখুৱাই ৰাখিছোঁ, লক্ষ্য কৰিব। আজিৰ এই ভিডিঅ' ইয়াতে সামৰণি মাৰিলোঁ। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব, আৰু কিবা যদি সুধিবলগীয়া, জানিবলগীয়া, জনাবলগীয়া, ক'বলগীয়া থাকে আমাৰ কমেণ্ট বক্সত আহি জনাব। ধন্যবাদ।